JRG ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ BCA সকলে কি কাম কৰিব লাগিব, অৰ্থাৎ বিজনেছ কৰেছপণ্ডেণ্ট এজেণ্ট সকলে SHGৰ বাবে কি কাম কৰিব লাগিব সেই বিষয়ে আজি আমি ভিডিঅ'টোত আলোচনা কৰিম। এটা সাৰ্ভিস অফাৰ্ড ফলোড আৰ দ্য সাৰ্ভিসেছ হুইচ আৰ এক্সপেক্টেড টু বি পাৰফৰ্ম বাই দ্য BC এজেণ্ট। এটা BC এজেণ্টৰ বাবে যিখিনি কাৰ্য থিৰাং কৰা হৈছে সেই কাৰ্যখিনি কি আপোনালোকে চাওক। এগৰাকী আপোনালোকৰ অঞ্চলৰ BCA আপোনালোকক কেনেদৰে সহায় কৰিব এয়া চাওক। SRLM BCA এওঁলোকৰ বাবে মূল কামখিনি কি হ'ব চাওক। প্ৰথমতে হ'ল একাউণ্ট অপেনিং। এতিয়া SHG গোট এটাৰ একাউণ্ট খুলিবৰ বাবে সাধাৰণতে কি হয় যে বহুত পিছপৰা অঞ্চলৰ পৰা মহিলাসকল বেংকলৈ আহিব লাগে। তেখেতসকলৰ স্থানীয়ভাৱে ব্ৰাঞ্চ নাথাকে, যথেষ্ট দূৰ হয়। গতিকে এই BCA গৰাকীয়ে তেখেতসকলৰ য'ত তেখেতসকলে SHGটো খুলিব নিজৰ ঠাইতে কি কৰিব পাৰিব, BCA গৰাকীৰ দ্বাৰা তেখেতসকলে একাউণ্টটো অপেনিং কৰিব পাৰিব। গতিকে BCA সকলৰ প্ৰথম কামটো হ'ব একাউণ্ট অপেনিং। নেক্সট আহিলে ডিপ'জিট। এতিয়া BCA গৰাকীয়ে তেওঁৰ যিহেতু ডিপ'জিট কৰিব পৰা তেওঁৰ হাতত মেচিন থাকিব, ডিভাইচ থাকিব, তাতে কি কৰিব পাৰিব, SHGবিলাকে ব্ৰাঞ্চলৈ নাহি তাতে তেওঁলোকে ডিপ'জিট কৰিব পাৰিব। ঠিক একেদৰে উইথড্ৰৱেল কৰিব পাৰিব। গতিকে BCA গৰাকীয়ে অন্য এটা সুবিধা দিব, সেইটো হ'ল উইথড্ৰৱেল। নেক্সট আহিলে ৰেমিটনেছ। ৰেমিটনেছৰ ক্ষেত্ৰতো BCA গৰাকীয়ে কাম কৰিব। নেক্সট আহিলে ফিক্সড ডিপ'জিট এণ্ড ৰেকাৰিং ডিপ'জিট। এতিয়া আমি ডিপ'জিট তিনি প্ৰকাৰৰ, সেইটো আপোনালোকে নিশ্চয় জানে। এতিয়া ফিক্সড ডিপ'জিট কৰিবনে, ৰেকাৰিং ডিপ'জিট কৰিবনে, মুঠৰ ওপৰত ডিপ'জিট যেনেকুৱাই নহওক যিকোনো ধৰণৰ ডিপ'জিটেই আপোনালোকে কৰিব পাৰিব BCA গৰাকীৰ দ্বাৰা। নেক্সট চাওক প্ৰম'টিং এণ্ড চেলিং ইঞ্চুৰেঞ্চ প্ৰডাক্ট। এতিয়া যিকোনো ধৰণৰ আপোনালোকৰ বীমাকৰণৰ ক্ষেত্ৰত BCA গৰাকীয়ে আপোনালোকক সহায় কৰিব পাৰিব। অৰ্থাৎ বীমা কৰিবৰ বাবে আপোনালোকে গৈ পেলাই ইঞ্চুৰেঞ্চ কোম্পানীৰ ওচৰত যাব নালাগে। যিখিনি বীমাকৰণৰ যিকোনো ধৰণৰ বীমাই নহওক, যিখিনি কাম থাকিব সেইখিনি BCA গৰাকীয়ে আপোনাৰ ঘৰতে কামখিনি কৰি থৈ আহিব পাৰিব। নেক্সট আহিলে প্ৰম'টিং এণ্ড চেলিং পেঞ্চন প্ৰডাক্টছ। এতিয়া পেঞ্চনৰ কাৰণে যিখিনি আঁচনি আছে, চৰকাৰৰ যি আঁচনি আছে, সেই আঁচনিসমূহৰ পৰা সুবিধা কেনেকৈ পাব, সেই ক্ষেত্ৰত কি কাম কৰিব লাগিব, কেনেধৰণে ফৰ্ম ফিল আপ কৰিব লাগিব, বা যিখিনি কাৰ্য মুঠৰ ওপৰত পেঞ্চনৰ ক্ষেত্ৰত কৰিবলগীয়া হয় সেই পেঞ্চনৰ গোটেই কামখিনি কোনে কৰি দিব পাৰিব, BCA গৰাকীয়ে আপোনাক কৰি দিব পাৰিব। নেক্সট আহিল ডেলিভাৰিং ৰিমাইণ্ডাৰ ন'টিছ ফৰ নন পাৰফৰ্মিং এছেটছ অন বিহাফ অফ বেংক ব্ৰাঞ্চেছ। এতিয়া যদি নন পাৰফৰ্মিং এছেট, আপোনাৰ কিবা ক্ষেত্ৰত নন পাৰফৰ্মিং এছেট আছে বা NPA হৈছে, তেতিয়াহ'লে তাৰ ক্ষেত্ৰত বেংক ব্ৰাঞ্চৰ পৰা, বেংকৰ যিটো ব্ৰাঞ্চ থাকিব সেই বেংকৰ ব্ৰাঞ্চৰ পৰা ন'টিছ দিয়াৰ ক্ষেত্ৰতো আপোনাক কোনে সহায় কৰিব, BCA গৰাকীয়ে সহায় কৰিব পাৰিব। নেক্সট আহিলে ৰিকভাৰিং NPA আপুনি যদি ৰিকভাৰিং কৰিব খুজিছে, অৰ্থাৎ নন পাৰফৰ্মিং এছেট যদি আপুনি ঘূৰাই দিব খুজিছে, তেতিয়াহ'লে কি হ'ব, সেই ক্ষেত্ৰত BCA আপোনাক সহায় কৰিব। নেক্সট আহিলে জেনেৰেটিং এলিজিবল লোন এপ্লিকেশ্যন। যিকোনো ধৰণৰ লোন এটা আপুনি বেংকৰ পৰা ল'ব খুজিছে, তেতিয়াহ'লে আপুনি বেংকৰ ব্ৰাঞ্চত গৈ সময় আপুনি খৰচ কৰিব নালাগে। যিহেতু BCA গৰাকীৰ লগত আপুনি কথা বাৰ্তা পাতি তেওঁৰ পৰাই কি কৰিব পাৰিব, এটা লোনৰ বাবে এপ্লাই কৰিব পাৰিব। নেক্সট আহিলে এনি আদাৰ ছাৰ্ভিচেছ এজ পাৰ দ্য নিডছ অফ বেংক। এতিয়া বেংকৰ প্ৰয়োজনত যিকোনো ধৰণৰ কাম, যিকোনো ধৰণৰ সেৱা কি হয়, BCA গৰাকীয়ে জনসাধাৰণক দিব পাৰিব। এতিয়া এই ক্ষেত্ৰত দেখা যায় যে যিকোনো ধৰণৰ ব্যক্তিক আচলতে BCA গৰাকীয়ে সহায় কৰিব পাৰিব, কিন্তু SHG গোটৰ মহিলাসকলক ইয়াত প্ৰিফাৰেঞ্চ দিয়া হ'ব। গতিকে BCA গৰাকীয়ে কি কাম কৰিব নিশ্চয় আপোনালোকে গম পাইছে। এইখিনি হ'ল BCA গৰাকীৰ কাম। আৰু যেতিয়া আপোনাৰ অঞ্চলত এগৰাকী BCA কাম কৰিবলৈ সোমাব, তেতিয়া আপোনালোকৰ যথেষ্ট সুবিধা হ'ব। আৰু SHGখিনি আগবঢ়াই নিয়াৰ ক্ষেত্ৰত বিশেষকৈ উইথড্ৰৱেল আৰু ডিপ'জিট এই ক্ষেত্ৰত আপোনালোকৰ যথেষ্ট সহায় হ'ব। যিহেতু আপোনালোকৰ যি কমিউনিকেশ্যন কষ্ট হয়, অৰ্থাৎ যি যাতায়াতৰ ব্যয় হয় আৰু সময়ৰ যি অপব্যয় হয়, যিহেতু বেংকলৈ আহোঁতে বহুত সময় যায়, আৰু তাৰ উপৰিও SHG গোটবিলাকৰ যিবিলাক বেংক, বিশেষভাৱে অসম গ্ৰামীণ বিকাশ বেংক, সেই বেংকবিলাকত যথেষ্ট ভিৰ দেখা যায়। গতিকে মহিলাসকলে আহি গোটেই দিনটো পাৰ কৰিবলগীয়া হয়, ছেভিং কৰিবলৈ হওক বা উইথড্ৰৱেল কৰাৰ ক্ষেত্ৰতেই হওক বা লোনৰ ক্ষেত্ৰতেই হওক। গতিকে এই সকলো ধৰণৰ অসুবিধাৰ পৰা আপোনাক সকাহ দিব BCA গৰাকীয়ে। গতিকে BCA এগৰাকী খুব প্ৰয়োজনীয় ব্যক্তি হৈ পৰিব SHG গোটৰ বাবে।
গতিকে BCA কামখিনি এইখিনি হয় আজিলৈ ইমানেই বহুতে BCA কি কৰিব লাগিব সেই ক্ষেত্ৰত কমেণ্ট কৰিছিল গতিকে সেইবাবে ভিডিঅ'টো বনালোঁ যদি ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব ধন্যবাদ